সকলোকে দৈক্ষই জনাইছে ভক্তিৰ সম্ভাষণ সাদৰেৰে গ্ৰহণ কৰি। আজি মোৰ হৈছে অতি আনন্দৰ দিন। এই আনন্দময় মুহূৰ্তত এই শুভ সন্ধিক্ষণত মোৰ মৰমৰ কন্যা সতীৰ আৱাসৰ লাৰু সতীৰ স্বয়ম্বৰ কৰি আয়োজন আপোনালোকক নিমন্ত্ৰণ জনাই এই স্বয়ম্বৰস্থলী উপবিষ্ট কৰাইছে। খন্তেক সময় পিছতে সতীয়ে তাই মনোনীত বলত কৰিব মালা মাত্ৰ অপেক্ষা কৰে। গুৰুদেৱ, আপুনি স্বয়ম্বৰৰ মূল কাৰ্য কৰক। প্ৰজাপতি দক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে দেখিছো ৰাজন, কিন্তু দেৱাদিদেৱ মহাদেৱ নাই। কিয় তোমাৰ এই স্বয়ম্বৰ সভা? দেৱাদিদেৱ মহাদেৱ ভূতৰ দেৱতা হে শিৱ শংকৰ অধিপতি কেৱল প্ৰেত সমাজ নাই স্থান তাৰ এই সভ্য সমাজ। অতিকৈ ঘৃণ কৰো মই সেই শিৱ শংকৰ সেইবাবে কৰা নাই মই ইচ্ছাকৃত ভাৱে নিমন্ত্ৰণ। শান্ত হোৱা প্ৰজাপতি, তেনেদৰে কটুবাক্য কৰি উচ্চাৰণ মনোকষ্ট নিদিবা, উলংঘিত নকৰিবা দেৱ সমাজ। দেৱতাৰ চিৰপূজ্য দেৱতীপুৰাৰী স্থান নাই যদি এই সমাজত আছে জানো কিবা দেৱতাৰ কিবা প্ৰয়োজন? নাই কোনো দেৱতাৰ প্ৰয়োজন এই সমাজত। গুচি আমি স্বৰ্গপুৰীলৈ আছে য'ত চৰকাৰ আছে য'ত সৃষ্টিকৰ এনেহেন দেৱৰ সমাজত দেৱতা মণ্ডলী পৰৰ অতিথি হৈ কোনে কাক কৰে নিমন্ত্ৰণ, সেই কথা আলোচৰ নেদেখো কাৰণ। পেটৰ গৰাকী সেই উন্মাদ শংকৰ হ'ব পাৰে বাপক তোমাৰ উপাস্যৰ দেৱতা। সেই বুলি জানি শুনি এই ঠেলে ভুল নকৰে এই দক্ষ প্ৰজাপতিয়ে। প্ৰজাপতি দক্ষৰ এই জীৱন্ত কালত ভূতৰ দেৱতা সেই শিৱ শংকৰ কদবিও মই নকৰো আকাংক্ষা। তাৰ বাবে তাই যদি ৰখা তলে তাতো মই নকৰো কোনো আক্ষেপ। প্ৰজাপতি ব্ৰহ্মা, শান্ত হোৱা। শান্ত হোৱা দেৱতা মণ্ডলী, পিছতে এনেও তৰ্ক কৰি আলক্ষ্য নেলাগে কৰিব। যোৱা ৰক্ষ লক্ষ্য যাব পাৰো। স্বয়ম্বৰ সভালৈ লৈ অহা কন্যা তোমাৰ ভাল পিতামহ। ইয়াৰ পিছত ইন্দ্ৰ আছে দেই, মন কৰিবা। আপোনাৰ ৰাজ্য শিৰোগত কৰি লৈ আহো নিজ কন্যাক এই স্বয়ম্বৰস্থলী। গৰ্বে গৰ্বিত হৈ
মহাগৰ্বে গৰ্বিত হৈ দক্ষ মহাৰাজে দক্ষ মহাৰাজে হেৰুৱালে হিতাহিত হেৰুৱালে হিতাহিত জ্ঞান সময়ত পাব তাৰ যোগ্য ফলত পাব তাৰ যোগ্য প্ৰতিফল কাৰণ আহক দেৱৰ্ষি ইন্দ্ৰ আপোনাৰ সুমধুৰ হৰিৰ নাম শুনিবৰ বাবে আমি ৰৈ আছো সকলোটি আশাৰেই বাট সঁচা জানো কাৰণ সঁচা জানো এই কথা সহস্ৰ লৈছো মই কিন্তু নগলেও বুজিব পাৰিছো কাৰ বাবে আপেক্ষিছো আজি দেৱগণে আছে চিন্তা নাই দেৱগণে দেৱতাৰ অভিৰুচি মতে অপূৰ্ব সাজেৰে সাজি কাটি আহি পাব তিনিয়ৰ ঠিক সময়তে কি অভিনব কৰি তুলিছে দেৱৰ সকলোৰে আপেক্ষিছে কাৰণে যায় স্থিৰ হৈ যাকে মনৰ পচন্দ হয় তেওঁৰে গলত পৰাগৈ পালা ঈশ্বৰে মিলিত শক্তিৰ মাজত নাই তোৰ আৰাধ্যৰ দেৱতা তেনেহলে ভাই কোন তোমাৰ আৰাধ্য দেৱতা থাকে নাম কি মই নিজে পাৰ্ঘ অৰ্ঘলৈ নিজে গৈ আদৰি আনিম ভাই ইন্দ্ৰ ইফালে তই সেই শংকৰৰ নাম লৈছ সেই শংকৰৰ বলত কৰিবি তই মালা অৰ্প নাই
অতি আজৰি তনয়ামু কি বুজিবি তই এই সংসাৰৰ আহ্বান সাধাৰণে তই বাৰু এই শংকৰৰ কথা হোম সতী জটাধাৰী কমোৱা শংকৰ গাত ভস্মৰ চূড়া তিনি সৰ্পৰ মালা ফলাফল বিষ প্ৰাণ কৰে দেখি এই তাৰ সেইটো তোৰ তাৰ চিঞৰি উঠিব অতি ৰজাৰ নন্দিনী তই নহয় যোগ্য তোৰ সেই কমোৱা শংকৰ অকল সিমানেই নহয় এনে জীৱনৰ পবিত্ৰ খৰচ শ্মশান নিবাসী সেই শংকৰ এই পবিত্ৰ নকৰিবি মোৰ এই পবিত্ৰ সভা মনস্তাপ নিদিবি মোৰ মন হিমাদ্ৰী খদিক মই এই উৎসৱী নকৰিবি অৱনতা উন্মাদৰ কাহিনী নিষ্ঠুহিতা বুলি অত করে আছো ক্ষমা করি আৰু নকৰি কোন আছ লইয়া মোৰ অস্ত্ৰ শস্ত্ৰ শেষ কৰো এই সুন্দৰ মনে মনে থাকা পকুটি দয়াহীন মায়াহীন প্রাণত নাই মোৰ নিষ্ঠুহিতা অবমাননা না করি আরাধিস হে পিতা শঙ্কর এইভাবে ছিন্ন করি মমতার দোল ছিন্ন করে মায়ার বান্ধব মেঘ থেকে পয় অন্ধ হ'ব পাৰে কন্যা তোমাৰ মহাভাগ্যৱান শুনা বনাপতি ধৰ্মগতেই স্বয়ম্বৰ কৰি আয়োজন নোৱাৰিবা বাধা দিব কন্যাৰে ইচ্ছাকে আমি মনৰ অভিলাষ জনালে সতিয়ে মন প্ৰাণ আঁকি দিছে এই শিৱৰ মনত শুনা হেৰা দেৱতা মণ্ডলী যিজনৰ ৰাতুল চৰণ আৰাধিছো মই জন্মে জন্মান্তৰে শ্মশান নিবাসী সেই দেৱ কুলপানী মোৰ জীয়নে মৰণে
কৰি পলম স্থান দিয়া তোমাৰ ৰাতুল চৰণত পূৰ্ণ কৰ মনোবাঞ্ছা সতীৰ হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। ডম্বরু বাদ্য ধরি বাজি দিছে আছে হৌৱা দেৱগণে আহি পালে বিক্ষোভ ধন্য সতী খেতি হল কামনা মন সকলোৱে উচ্চে কৰে পৰাজয় ধ্বনি হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। কি আচৰি বহুদিন কথা করে আহি পালে সেইটা শঙ্খ ই শঙ্খ ই মায়ার পরিণা লয়া মূল অস্ত্র শস্ত্র শেষ করে ভূষণ অস্তিত্ব হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। সতী, ভোলানাথ তুষ্ট আজি তোমার ভগতি এই মালা তোমার রাতুল চরণ আয়ুষ্মান হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। সমাসৰ সকল দক্ষৰ দুহিতা অবলা সতী গ্ৰহণ কৰিলো মই অৰ্ধাংগিনী ৰূপে শ্মশান নিবাসী ভিক্ষাৰী শংকৰে আজি হন্তে গৃহস্থ ধৰ্ম কৰিব পালন বলা হে দেৱগণ এনে মই মাগিছো বিদায় বলা বলা সতী আমি এতিয়া যাত্ৰা কৰো কৈলাশ ধামলৈ হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মোৰ প্ৰাণৰ পুতলি যাব যাব মোৰ হিয়াৰ জেউতি সতী সতী প্ৰকৃতি নহয় নহয় প্ৰকৃতি মিছাতে অন্য বুলি
পুকুর খাবুকে ডাকছিল আজি এই মহিলাই আজি পিতৃ মাতৃ অৱমাননা কৰি পুচি গ'ল সেই পাগল শংকৰৰ লগত আৰু মই সহ্য নহয় এই ভূতৰ অস্তিত্ব ধ্বংস কৰি কৰিলা শিখৰ উৎখাৰি আনো কইনাৰ ৰূপ দেৱৰো দেৱতা সেই কৈলাশপতিক কেনেদৰে নকৰিবা তিৰস্কাৰ শিৱৰ মহাত্মা তুমি নাজানা সমৰি ৰুদ্ৰৰূপ ধৰি যদি হয় আবিৰ্ভাৱ দেৱতা শংকৰ ভাবা নেকি তুমি ৰক্ষা পাম বুলি শান্ত হোৱা দেৱতাৰ ষড়যন্ত্ৰ মই বুজিলো ভালদৰে মনে মনে দেৱতাৰ পাই সমৰ্থন এই ভূতৰ দেৱতা পিশাচন্ত প্ৰৱেশী স্বয়ংবৰ সভাত কাঢ়ি নিলে মোৰ কন্যাৰ নারায়ণ নারায়ণ দক্ষ মহারাজ বিধি বিধানিত নহয় এতিয়া সেই কথা ভাবি মনো কষ্ট নিদিবা মহা ভাগ্যৱান মহাদেৱ হ'ল শিৱই তুমিও জানি মহাভাগ্য হৌৱা চোৱা কৰিলা ফলত হৰ হৰ মহাদেৱ দেৱৰো দেৱতা মহাদেৱক বৰমালা কৰিলে পৰা বলা এবে সকলোকে গতি কৰোঁ নিজ নিজ স্থানে বলক দেৱৰাজ আও আমি স্বৰ্গ প্ৰজাপতি আমি এতিয়া বিদায়হে মাগিম দাদা দেৱতা সমাজ দুখামুখ কৰমুখ ভাগ্যৱান বুলি দেৱতাৰ ষড়যন্ত্ৰত পৰি লক্ষ ভ্ৰষ্ট হ'ল আজি এই দক্ষ প্ৰজাপতি কিন্তু মনত ৰাখিবি হেৰ দেৱতা সমাজ না পাহৰে দক্ষ এই তীব্ৰ অপমান না পাহৰে